অসমৰ নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন আলফা স্বাধীন পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনৰ শেহতীয়া কেতবোৰ বিষয় লৈ পেলাই এই মুহূৰ্তত আপোনালোকক আমি কেতবোৰ তথ্য কেতবোৰ খবৰ দিব বিচাৰিছোঁ। ম্যানমাৰ কথাটো আহে। ম্যানমাৰত বাৰ্মিজ সেনাই ইতিমধ্যে বিভিন্ন স্থানত অভিযান চলাই আছে আৰু বাৰ্মিজ সেনাৰ বিৰুদ্ধেও স্থানীয়ভাৱে PDFই ডিফেন্স ফৰ্চে ইতিমধ্যে তেওঁলোকৰ যুদ্ধ অব্যাহত ৰাখিছে। 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা যেতিয়াই বাৰ্মিজ সেনা যোনটাই তেওঁলোকৰ ম্যানমাৰৰ শাসনভাৰ তেওঁলোকৰ হাতত নিলে তাৰ পাছৰ পৰা PDF উৎপন্ন হ'ল পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু সেইটোৱে বাৰ্মিজ সেনাক প্ৰতিহত কৰাৰ বাবে বিভিন্ন স্থানত তেওঁলোকে আক্ৰমণ অব্যাহত ৰাখিছে। আটাইকেইখন প্ৰদেশত বাৰ্মিজ সেনাক প্ৰতিহত কৰাৰ বাবে স্থানীয়ভাৱে গঠিত পিপুলছ ডিফেন্স ফ'ৰ্চ অৰ্থাৎ স্থানীয়ভাৱে যুৱক যুৱতীয়ে নিয়োজিত একোটা বাহিনী হ'ল PDF। কাছিনত যেনেকৈ এটা ফ'ৰ্চ আছে, ঠিক একেদৰে ৰাখাইনত আছে, ঠিক একেদৰে চিনলেণ্ডত আছে, এনেদৰে সকলো PDFৰ অধীনত স্থানীয় গোটসমূহে তেওঁলোকে বাৰ্মিজ সেনাক প্ৰতিহত কৰাৰ বাবে যুদ্ধ অব্যাহত ৰাখিছে। কিন্তু কথা হ'ল ম্যানমাৰত বাহৰ পাতি থকা আলফা অৰ্থাৎ আলফা স্বাধীনৰ কেম্পসমূহ এতিয়া কেনে অৱস্থাত আছে। আমি উভতি যাব বিচাৰিছোঁ 2019ৰ সেই দিন জানুৱাৰী শেষৰ ফালে 17 জানুৱাৰী ফালৰ সেই দিনটোৰ কথা, যিসমূহত যি কেম্পসমূহত আচলতে বাৰ্মিজ সেনাই আক্ৰমণ আৰম্ভ কৰিছিল। ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনৰ আটাইকেইটা কেম্প সেই অঞ্চলচোৱাত তেওঁলোকে আক্ৰমণ কৰিছিল আৰু সেই আক্ৰমণৰ ফলত আলফা স্বাধীনকে আৰম্ভ কৰি NACNK তাৰ পাছত বহুকেইটা বিদ্ৰোহী সংগঠন ভাৰতীয় মূলৰ তেওঁলোকে সেই স্থান ত্যাগ কৰিবলৈ বাধ্য হৈছিল। বনাই বনাই ঘূৰি ফুৰিবলগীয়া হৈছিল, জংঘলে জংঘলে ঘূৰি এক নিৰ্দিষ্ট স্থানত তেওঁলোকে সৰু সৰু কেম্প পাতি বাহৰ পাতি থাকিবলগীয়া পৰিৱেশৰ সূচনা হৈছিল। কিন্তু শেহতীয়াভাৱে আলফা স্বাধীনে বিগত 6-7 মাহৰ পূৰ্বে তেওঁলোকে এটা স্থান 2-3টা স্থানত তেওঁলোকে কেম্প স্থাপন কৰিছে বুলি তথ্য আহিছে। আৰু শেহতীয়াকৈ তথ্য আহিছে যে অসমৰ পৰা আৰু একাংশ যুৱক যুৱতীয়ে আলফালৈ গমন কৰিছে অৰ্থাৎ ম্যানমাৰ কেম্পলৈকে গৈ যুদ্ধত লিপ্ত হোৱাৰ বাবে আলফা স্বাধীনৰ কেম্পত গৈ সামৰিক প্ৰশিক্ষণ লোৱাৰ বাবে উদ্যোগ গ্ৰহণ কৰিছে। কিন্তু ম্যানমাৰৰ শেহতীয়া পৰিস্থিতি এই মুহূৰ্তত জনাব বিচাৰিম যে গৃহযুদ্ধ সদৃশ পৰিৱেশ, তাত কোনে ক'ত কেতিয়া বোমা নিক্ষেপ কৰে, কোনে কাৰ কেম্পত কেতিয়া আক্ৰমণ কৰে, এক অনিশ্চিত ভৱিষ্যত। ম্যানমাৰ নিজৰে লোকসকলৰ ওপৰত বাৰ্মিজ সেনাই আক্ৰমণ কৰিছে। পিপুলছ ডিফেন্স ফ'ৰ্চে বাৰ্মিজ আৰ্মীক আক্ৰমণ কৰিবলৈ যোৱাৰ ফলত বহু লোক তাত প্ৰাণ দিবলগীয়া হৈছে। এক অনিশ্চিত ভৱিষ্যতৰ এই দেশখনত আলফা স্বাধীন তাত আশ্ৰয় লৈ আছে। আলফা স্বাধীনৰ ভাৰত ম্যানমাৰ সীমান্তৱৰ্তী যিখিনি স্থানত তেওঁলোকে এতিয়া অৱস্থান গ্ৰহণ কৰি কেম্প 2-3টা কেম্পত তেওঁলোকে অৱস্থান গ্ৰহণ কৰিছে। সেইসমূহ কেম্পত অনাগত সময়ত বা এইকেইদিনৰ ভিতৰত আক্ৰমণ চলিব নেকি, সেইটো এটা ডাঙৰ প্ৰশ্ন। যদি চলে কেনেদৰে চলিব, তাত থকা আলফাৰ সদস্যসকলে কেনেদৰে তাক মোকাবিলা কৰিব, তেওঁলোকে আৰু ক'লৈ যাব, তাৰ কোনো নিশ্চিত উত্তৰ এই মুহূৰ্তত নাই। কিন্তু অসমৰ্থিত সূত্ৰৰ পৰা আমাৰ হাতত পৰা তথ্যমতে বাৰ্মিজ সেনাৰ বিৰুদ্ধে আলফা স্বাধীন NACNK তেওঁলোকে এতিয়ালৈকে PDFৰ হৈ বাৰ্মিজ সেনাৰ এগেইনষ্টত যুদ্ধ ঘোষণা কৰা নাই বা তেওঁলোকে সমুখ সমৰত অহা নাই, অৰ্থাৎ বাৰ্মিজ সেনাৰ বিৰুদ্ধে তেওঁলোক নাই। অৰ্থাৎ ম্যানমাৰৰ সামৰিক শাসক যোনটা বাহিনীৰ বিৰুদ্ধাচৰণ কৰা নাই আলফা স্বাধীন আৰু NACNK। এনে ক্ষেত্ৰত তেওঁলোকৰ বিৰুদ্ধে অৰ্থাৎ ভাৰতীয় মূলৰ এই বিদ্ৰোহী সংগঠনৰ বিৰুদ্ধে বাৰ্মিজ সেনাই শেহতীয়াকৈ আক্ৰমণ চলাব নে নচলায় সেইটো অনিশ্চিত। কিন্তু শেহতীয়াকৈ যিটো ঘটনা শনিবাৰৰ পৰা দেওবাৰ আজি যোৱাকালি সোমবাৰলৈকে যিখিনি ঘটনা প্ৰবাহ মিজোৰাম সীমান্তৱৰ্তী অঞ্চলচোৱাত চীন প্ৰদেশত সংঘটিত হ'ল, সেইসমূহৰ পৰা 5,000তকৈ অধিক লোক তাৰ পৰা ওলাই আহিবলগীয়া হৈছে, ঘৰ বাৰী এৰি মিজোৰামত আশ্ৰয় ল'বলগীয়া হৈছে। এনে সন্ধিক্ষণত কেনেবাকৈ যদি আন এটা গ্ৰুপে এই ভাৰত ম্যানমাৰ নাগালেণ্ডৰ সিটোপাৰ বা অৰুণাচলৰ সিটোপাৰ ম্যানমাৰত যদি বাৰ্মিজ সেনাই আহি আক্ৰমণ কৰে আলফা স্বাধীনৰ কেম্পত, তেতিয়াহ'লে আলফাৰ নেতা সদস্যসকলে ক'লৈকে ঢপলিয়াই যাব বা ক'ত আশ্ৰয় গ্ৰহণ কৰিব, সেইটো এক অনিশ্চিত কথা। কিয়নো 2019 চনত বা 2018 চনত যিকেইটা অভিযান চলোৱা হৈছিল বাৰ্মিজ সেনাৰ তৰফৰ পৰা,
সেই কিতাপ কিন্তু অতি বিধস্তভাৱে অতি বিধস্তভাৱে তয়া নয়া এৰি পলায়ন কৰিবলগীয়া হৈছিল আলফা স্বাধীন আৰু এন এছ এম কে বা এন ডি এ বিও সেইখিনি সময়ত আছিল এন ডি এ বি এছ তাৰপাছত পি ডি চি কেও তাত আছিল আৰু পৰৱৰ্তী সময়ত শেহতীয়াকৈ যিসমূহ কে এল অ' আহিছিল মূলসুঁতিলৈকে আহিল সেই সকলো নগণ্য মাত্ৰ কেডাৰ নেতা তাত অৱস্থান গ্ৰহণ কৰিছিল তেওঁলোকেও সেই কেম্পসমূহ এৰি পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে এনে এক অনিশ্চিত পৰিৱেশত আলফা স্বাধীনলৈ যোৱা সেইসকল নেতা কেডাৰ বা শেহতীয়াকৈ যাব বিচৰাসকলে ম্যানমাৰৰ পৰিৱেশ পৰিস্থিতি নিশ্চিতকৈ লক্ষ্য ৰাখিব আৰু এই মুহূৰ্তত পুনৰবাৰ ক'ব বিচাৰিম যে ম্যানমাৰৰ পৰিৱেশ পৰিস্থিতি অনিশ্চিত কোনে ক'ত কেতিয়া বোমা বিস্ফোৰণ কৰে কাৰ কেম্পত কোনে লক্ষ্য কৰি গ্ৰেনেড নিক্ষেপ কৰে ৰকেট লঞ্চাৰ নিক্ষেপ কৰে অনিশ্চিত ভৱিষ্যত নমস্কাৰ।